Hello everyone, hokoloke swagatam janaisu mor eti notun video loi sodai smile koragote aji smile koisu kintu aji horot nai janiba aji tinsukia pora vlog tu start koisu dunia dunia poribekhor major pora aru ami phuibole ahi asu etia aru aji second day baru day first day already apnaloke video tu sale swa nai jodi sai lobo bhal pabo aru aji ihotor tat tu ahisu main karon function mane dhe kiba kibi ase aru dhe kiba kibi tu sob dekhabo nwari aru na sobor যলৈ যাওঁ তলৈ ভিডিঅ' কৰিবলৈ কি হ'ব আৰু তথাপিতো মই এটা প্ৰমিছ দিছোঁ আপোনালোকক মই বিহু ফাংচন চাবলৈ আহিছোঁ আৰু আপোনালোককো দেখুৱাম তিনিচুকীয়া বিহু ফাংচন কেনেকুৱা হয় সিহঁতৰ চাৰিআলি মানে আৰু চ' আপোনালোককো দেখুৱাম আজি যাম আৰু এতিয়ালৈকে তাহাঁতৰ আৰম্ভ হোৱাই নাই মানে আজি ফাৰ্ষ্ট দিন কাইলৈ ছেকেণ্ড দিনৰ দিনা গায়ক আহিব ভাস্কৰ ছোৱালী আহিব আৰু দেখুৱাম বাৰু কিন্তু আজি ফাৰ্ষ্ট দিনা হুঁচৰি সেনেকৈ জেং বিহু তেনেকুৱা আৰু কিবা কিবি হ'ব চাগে মইতো নাজানো মই বা প্ৰথম আহিছোঁ আৰু দেখুৱাম আপোনালোকক মই বেছি কথা কৈ নাথাকোঁ ফালে টমটম গৈছে একদম ধুনীয়া ৰাস্তাটোৱেদি গৈ আছোঁ আৰু বাকী বিহু ফাংচনত দেখুৱাম ষ্টাৰ্ট কৰি থৈছোঁ আৰু ব্লগটো দেই এইফালে বৌ এইফালে মোমো এইফালে মা বৌ মা দেখিছে আগতে দেখিছিলে আপোনাক আৰু অকণমান লাজ কৰিছে চব কেমেৰা মানে সন্মুখত পটককৈ আহিবলৈ অকণ বেয়া পায় আৰু সেইটো কাৰণে চবেই অকণ অকণ লাজ লাজ কৰি আছে আৰু পাছত ফ্ৰী হ'বগৈ বাৰু দেখুৱাম আপোনালোকক চাই থাকক চ' গাইজ আমি এইবোৰ চব ফুৰি মেলি আহিলোঁ কিন্তু মোৰ এতিয়াহে মনত পৰিছে যে মই ভিডিঅ' এটা কৰি আছিলোঁ তাৰপিছত আকৌ বৌয়ে ক'লতহে মনত পৰিছে ভিডিঅ' এটা কৰি আছিলোঁ বুলি হ'ব দিয়ক ফাংচনকে দেখুৱামগৈ আৰু মেইন কাৰণ আজি হেৰিহে তাইক দেখুৱাব লাগে তাইক সেই প্ৰমোশ্যনৰ কাৰণে আচলতে তাই মোক কৈছে যে তুমি মোক ভিডিঅ'টো কৰা চ' গাই চাওকচোন পৰিৱেশটো চাৰিআলি বৈ মই এখন পালোহি আৰু এতিয়া ষ্টেচনৰ পৰা মানে দাদা কামলৈ গৈছিলে সোণাৰীত হৈ আছে যিহেতু পাই গ'ল খালি হৈ আহিছে চা গ'লো ক'ত দেখিলা চ' গাই চব গুটি বস্তু বস্তু বস্তুৱে আজি কাইলৈ দেওবাৰ কাৰণে নেকি ট্ৰেইন পুৰা ৰখাই থৈছোঁ এতিয়াচোন যাবই আজি কল পাৰিলেনে আৰু এতিয়া ষ্টেচনটো বেয়া যে তাতে হেৰিটো নামাটো পাৰিলেনে গোটেইবোৰ বস্তু কল ধেৰ আছিলে নামালে হেল্ল' এভৰিৱান বহুত টাইম অফিচত লগ পাইছোঁ ব্লগ কৰাই নাই আচলতে মোৰ মূৰটো ইমান টেপা টেপা লাগিছে হ'ব দিয়ক যিখিনি কৈ থাকক কওঁ আৰু এতিয়া ওলাইছোঁ একদম লং ফ্ৰক চ্ৰক পিন্ধি পূৰা তিনিচুকীয়াত বিহু ফাংচন চাবলৈ ডে ওৱান মানে আজি আছে আৰু এতিয়া চাৰিটা হৈ গ'ল আজি মানে এতিয়া হুঁচৰি ইহঁতৰ ইয়াত বহুত দেৰি হয় হুঁচৰি তাৰপিছত আকৌ কিবা কিবি তেনেকৈ হ'ব আৰু বহুত মানে বহুতেই দেৰি হয় তেনেকৈ আৰম্ভ হোৱা নাই মানে ওলাইছোঁ এতিয়া নটা চল্লিছত এতিয়া যাম আৰু কিমান দেৰি হয় নাজানো ৰাতি আৰু আপোনালোকক বিহু দেখুৱাম হা তাত গৈ পেলাই এতিয়া যোৱা মেলা দেখুৱাই থাকোঁ ৰাস্তাত ৰাতিখন তাত এতিয়া কি চাওঁ মানে বিহু কৰি হুঁচৰি তেনেকৈ মই দেখুৱাম আপোনালোকক তিনিচুকীয়া হুঁচৰি বিহু চাই থাকক অকণমান বিহু বিহু লগাই দিওঁ যিহেতু বহাগৰ মাহ চলিয়ে আছে চাই থাকক বহুতক দেখুৱাম ৰ'ব ভাবনা ভাবনা
day. Hello everyone, as in next day hoy aru kali bihu kori bihu nas hebu sai meli thakute bahut time hoy gol aru ahi pela video kora kono moodei na thakile aru aji ami logunjoni khabole ahisilu mane bohotor logot aru boye kole je bola mol ekhon le jao aru tumaku dekhoi jao moi to siniye na pao na boye anise aru e akoman mol logote apnalokku dekhoi disu মোটো বহুত বেছি ভাল লাগে এনেও মই ভাল পাওঁ মল চললৈ গৈ বেছি আৰু মানে ইয়াৰ কালেকশ্যনবোৰ বহুত ধুনীয়া ধুনীয়া সেইটো কাৰণে আপোনালোকক অকণমান দেখুৱাইছোঁ ময়ো চাই গৈ আছিলোঁ বেগ চেগবোৰ বহুত ধুনীয়া ধুনীয়া আৰু আজি দেওবাৰ কাৰণে বহুত দোকানেই বন্ধ মল চলবোৰ খোলা আছে আৰু বাকী দোকান সব বন্ধ এদিন ভালকৈ তিনিচুকীয়া টাউনলৈ আহিলে দেখুৱাম বাৰু এতিয়া দাদা মই আৰু বৌ এনেই টাউনৰ ফালে অকণ ঘূৰি ফুৰিছোঁ আৰু বৌয়ে মোক কি দেখুৱাম কি নেদেখুৱাম কৈ আছে কিন্তু আজি চবেই বন্ধ যিহেতু চানডে হয় হেল্ল' গাইছ আমি আহিলোঁ আজি লগুণজনী এখন খাবলৈ কিন্তু মই নেদেখুৱালোঁ বহুত মানুহক লগো পালোঁ বাৰু তিনিচুকীয়াৰ টাউনৰ মাছমজিয়াত আমি ৰৈ আছোঁ আমাৰ যোৰহাট নহয় খালি তিনিচুকীয়া লগ এটা কৰিলোঁ এনেই মল চলত সোমালোঁ মানে এনেকুৱা কৈছে একদম তাহাঁতৰ মানে টাউনখনত কি দেখুৱাম মোক কি নেদেখুৱাম চব কৰিছে আজি দাদা দেওবাৰ আজি দেওবাৰত মানে একো মানে চব বন্ধ যাওঁ ব'লক মুঠতে ঘূৰি ফুৰিছোঁ আমি গোটেইকেইজনী এনেকৈ টাউনৰ মাজে মাজে আপোনালোকে চাই কৰি থাকোঁ বাৰু তিনিচুকীয়াৰ এম বিজ পালোহি মানে বহুতে লৈ আহিলে এম বিজলৈ মই এইবাৰ প্ৰথম আৰু সঁচাকৈ ইমান ধুনীয়া ভালেই লাগিছে আহি এনেও নতুন নতুন জেগাবোৰলৈ আহি ভাল লাগে আৰু মই বিশেষকৈ ফুৰি বহুত বেছি ভাল পাওঁ সেইটো কাৰণে ভাল লাগিছে আৰু আমাৰ যে পেটত একোৱেই নধৰে আমি লগৰজনী পূৰা খাই আহিছোঁ কিন্তু যেতিয়া একো এটাতো নোখোৱাকৈও যাব নোৱাৰোঁ সেইটো কাৰণে আমি এতিয়া সাধাৰণকৈ আৰু মছলা ক'ল্ড ড্ৰিংকছ অৰ্ডাৰ দিলোঁ আৰু আহিলেও আমি মছলা ক'ল্ড ড্ৰিংকছকে খাওঁ আৰু এতিয়া খালে অইন পেটত একো নধৰে মানে সেইটো কাৰণে ইয়াকে অৰ্ডাৰ দিলোঁ আৰু খাবলৈ সঁচাকৈ ইমান বেছি টেষ্টি আছিলে জানেনে বহুত টেষ্টি লাগিলে খাই খাই মেলি লওঁ একেবাৰে খাই মেলি লৈ আপোনালোকক লগ পাই আছোঁ একেবাৰে দেই আমাৰ খাই মেলি হৈ গ'ল আৰু এতিয়া আহিছোঁ আৰু অকণমান দেখুৱাই দিছোঁ এম বিজখন আৰু ময়ো প্ৰথম আহিছোঁ এতিয়া আপোনালোককো দেখুৱাই দিছোঁ আৰু বহুতো অহাও নাই চাগে আমি ওপৰতে খালোহি আৰু ধুনীয়া লাগিলে আৰু ওপৰখনো দেখিবলৈ বৰ ধুনীয়া বৰ ধুনীয়াকৈ সজায়ো থৈছে মোৰ বহুত বেছি ভাল লাগিলে আহি পেলাই এইবাৰ আমি বিহু চাবলৈ আহিলোঁ যিহেতু বিহু হৈয়ে আছিলে মানে লগুণজনীৰ পৰা আহি ডাইৰেক্ট আমি বিহুতে সোমাই দিলোঁ আৰু অকণমান বিহু চাওঁগৈ বোলো ব'লক আপোনালোককো অকণমান দেখুৱাওঁ দিনতনো কি কি হৈ আছে তেন্তে ব'লক বিহু চাই লওঁ আৰু অকণমান চ' গাইজ বহুত টাইমৰ পিছত লগ পাইছোঁ আৰু আহিলোঁ আজি সিহঁতৰ লগুণজনী আছিলে সেইবোৰ নেদেখুৱালোঁ চবকে লগ পালোঁ ভণ্টি বাহঁতক চবকে ভাল লাগিলে আৰু যেতিয়া কাৰোবাৰ মানে যোৱা হয় অচিনাকি বিশেষকৈ মই এই তিনিচুকীয়াখন অচিনাকি ঠায়ে কিন্তু এতিয়া মানে নিজৰ নিজৰে লগা হৈছে মই বাৰু দুবাৰেই আহিছোঁ কিন্তু ইমানেই ভাল লাগে থাকি পেলাই মানে নিজৰ নিজৰে লগা হৈছে কাৰণ সকলো যেতিয়া ঘৰৰ পৰা ধুহে আৰু ঘৰৰ মানুহৰ লগত ধুই থাকিলে নিজৰে হৈ যায় আৰু ভাল লাগিছে আহি পেলাই আৰু খুব ফুৰিছোঁ আচলতে মই ইয়ালৈ আহিলে মোৰ সেইটো বেছি ভাল লাগে মই বহুত বেছি মানে ইয়ালৈ আহিলে ফুৰা হয় বৈ মানে কেনি নিম ইফালে নিম নে সিফালে নিম তেনেকুৱাখন কৰি থাকে চ' আমি আহিলোঁ গাড়ী সোমোৱাই নাই দেউতাই তাৰপিছত এইবোৰ দেখুৱাই নাথাকিলোঁ মানুহৰ ঘৰলৈ গৈ যদি মই যদি এইবোৰ দেখুৱাই থাকোঁ কি বুলি ভাবিব বাৰু মোক সেইটো কাৰণে দেখুৱাই নাথাকিলোঁ আৰু মই ভাবিছোঁ আজি ব্লগটো ইমানতে এণ্ড কৰোঁ মানে কি হয় মই সেই জাৰ্ণিৰ ভিডিঅ'টো যে দিলোঁ তিনিচুকীয়ালৈ ইমান মোৰ মানে কি কষ্ট হ'ল বুলি ভাবিছে ব্লগটো দিলোঁ নহয় দিয়াৰ পিছত গ'ল 22 মিনিটমান আছে আৰু তাৰপিছত আকৌ
আপলোড হয় একো নতুন আপলোড হৈছে গুটে ইবো নেটটো গল মোৰ জি কষ্ট হৈছে বহুত টাইম অফিসত ব্লগ গৈছে আৰু ইহত নেটটো অলপ প্ৰবলেম মানে হেতু কাৰণে বহুত বেছি দিঘললে মানে মই ব্লগটো যোৱাত দেৰি হ'ব আৰু আজি ইয়ালে ভাস্কৰ অফিচলৈ আহিব হেতু নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম আমি যাম ৰাতি মানে ফুৰিয়ে আছোঁ নন ষ্টপ এতিয়া পাঁচটা বাজি গৈছোঁ ছটামানে বাজিব হ'ল ঘৰ পাইছোঁ চব আন্ধাৰে হ'ব হ'ল আকৌ এতিয়া ভাত পানী খাই আকৌ যাবই হ'ব আকৌ এম বিচ নে কি এম বিচ তিনিচুকীয়া তাত গ'লোঁ তাত গৈ পেলাই এনেকৈ কিবা কিবি খালোঁগৈ খালোঁগৈ মানে পেটত নোজোৰে একদম তাত বুকে খানা কিবা কিবি ধেৰ খাই আহিছিলোঁ গুণজনী আৰু পেটত নোজোৰে তথাপিতো কিবা এনেকৈ আৰু সাধাৰণ কিবা খালোঁ আৰু সেয়াই অকণমানে ভিডিঅ' কৰিছিলোঁ সেই খাই মেলি এতিয়া আহিছোঁ আহি পেলাই ভাবিলোঁ ব্লগটো এণ্ড কৰি দিওঁ আৰু নেক্সট মানে ৰাতিৰ পৰা যোনটো ব্লগ কৰিম সেইটো আকৌ এটা তিনি নম্বৰ হ'ব আৰু মানে ভাস্কৰ অফিচলক দেখুৱাম কি হয় ৰাতি আৰু মানে এতিয়া আকৌ বিহু আমি সোমাই পেলাই চাই আহিছোঁ অকণমান দুজনী মানে সেইবোৰ তাত হৈয়ে আছে মানে শব্দ শুনিয়ে থাকে সিহঁতৰ ঘৰলৈ তাৰপিছত হৈ আছে আৰু বিহু চাই মেলিহে আহিছোঁ মায়েও চাই মেলি আহিলে মানে আমি তাত সোমাই আহি পেলাই এতিয়া জাষ্ট ঘৰ পাইছোঁ মই ফ্ৰেছ হৈ মেলি মানে মুখ চুখ ধুৱাই নহ'লোঁ ব্লগটো এণ্ড কৰি দিওঁ তাৰপিছত আকৌ আজি ৰাতিকৈ লগ পাই আছোঁ এতিয়া ইমানটা ভিডিঅ'তে সামৰণি মাৰিছোঁ যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি চেনেল নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে বাৰু আজিলৈ বাই বাই তিনিচুকীয়া আছোঁ আৰু তিনিচুকীয়াৰ পৰা কোনে কোনে চাই আছে ক'ব কমেণ্ট কৰি আছোঁ বাই বাই মানুহ গৈছোঁ খুব পাগল বুলি ভাবিছোঁ দেই ৰাস্তা কিনাৰ মই ইমান লগ কৰি আছোঁ চ' বাই বাই আৰু দেই হাজাৰৰে মাজতে মই তোমাকে বাচিম চাবা।